আমি অসম অনুষ্ঠান যুৱ ছাত্ৰ সন্থাই আজি গুৱাহাটী প্ৰেছ ক্লাবত এখন সংবাদমেল অনুষ্ঠিত কৰোঁ উক্ত সংবাদমেলত অসম চৰকাৰে যি এক লাখ নিযুক্তি দিম বুলি কৈছে সেই নিযুক্তিসমূহ নীতি নিয়মভাৱে দিব লাগে এইকাৰণেই কৈছোঁ যে ঊনৈছশ একাৱন্ন চনৰ যি লিগেচি আছে সেই লিগেচি মতে এই এক লাখ নিযুক্তি দিব লাগে যদি লিগেছি মতে এই এক লাখ নিযুক্তি নিদিয়ে তেতিয়া কিন্তু অসমৰ বাহিৰৰ বহুত যুৱক যুৱতীয়ে এই ক্ষেত্ৰত নিযুক্তি পোৱাৰ সম্ভাৱনা আছে আৰু ইয়াৰ লগতে ভাৰতীয় সংবিধান আৰ্টিকল ফাইভত লিখা আছে যে যিখন ৰাজ্য চৰকাৰ থাকে সেই ৰাজ্য চৰকাৰ যেতিয়া নিযুক্তি আৰম্ভ হয় সেই ৰাজ্য চৰকাৰখনৰ সেইসকল মানুহকে নিযুক্তি দিব লাগে আজি অসমৰ ল'ৰা ছোৱালীয়ে মহাৰাষ্ট্ৰ চৰকাৰত গৈ কেতিয়াও চাকৰি পাব নাপ নেপায় আজি অসমৰ ল'ৰা ছোৱালীয়ে বৃহৎ গৈ কেতিয়াও চাকৰি নাপায় সেয়েহে অসম চৰকাৰে আজি এক লাখ নিযুক্তি দিছে সেই নিযুক্তি সম্পূৰ্ণভাৱে নীতি নিয়ম মানি ভাৰতীয় সংবিধান অনুষ্ঠিত ফাইভ অনুসৰণ কৰি অসমৰ নিবনুৱা যুৱতীসকলক চাকৰি দিব বুলি আমা আশা কৰিলোঁ যদি অসম চৰকাৰে এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া আমি অসম চৰকাৰে ভাবিম যে অসম চৰকাৰৰ অসমীয়া মানুহৰ প্ৰতি কোনো ধৰণৰ আনুগত্য নাই ইয়াৰ পৰিৱৰ্তে তেওঁলোকে বাহিৰৰ মানুহৰ প্ৰতি আনুগুত্ব আছে এই আজি আমি অসম অনুষ্ঠিত যুৱ ছাত্ৰ সন্থাই আজি এই সংবাদমেলৰ জৰিয়তে অসম চৰকাৰলৈ দাবী জনালোঁ অসমৰ মাননীয় ভৈয়ামজ্যোতি অন্য পিছপৰা শ্ৰেণীৰ কল্যাণ বিভাগৰ মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই যি আজি যোৱাকালি এখন মিটিং অনুষ্ঠিত কৰিছিল সেই মিটিঙত অসমৰ সকলো জাতি জনগোষ্ঠীৰ ছাত্ৰ সংগঠনক মাতিলে কিন্তু আমি দেখা পাওঁ যে অসমৰ অনুসূজাতি কোনো এটা ছাত্ৰ সংগঠন তাত নিমন্ত্ৰণ নজনালে ইয়াৰ পৰা এটা কথা বুজি পাওঁ যে অনু আপোনাৰ ৰণোজ পেগুৱেই হওক বা আগৰ তেওঁলোকৰ জনজাতি মন্ত্ৰীসকল হ'ল তেওঁলোকে কিন্তু ঊনুজাতিৰ প্ৰতি কোনো ধৰণৰ আনুকত নাই এইটো এটা যোৱাকালি এটা প্ৰমাণ হৈ গৈছে সেয়া আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী অনুৰোধ জনাইছোঁ যে ঊনুজ ফেগুৰ ডাঙৰীয়াই যি আমাৰ মাজত বৈষম্যৰ সৃষ্টি কৰিছে সেইটো অতি শীঘ্ৰে নাইকিয়া কৰিব লাগে নহ'লে আগন্তুক যি দুহেজাৰ এই একৈছৰ যি উপ নিৰ্বাচন আহি আছে সেই উপ নিৰ্বাচনৰ চাৰিটা সমষ্টিতে কিন্তু আমি সেই ঊনুজ ফেগুজৰাই মানুহৰ যদি তাত সমষ্টিত যায় বা আমি কিন্তু চৰকাৰৰ বিৰোধিতা কৰিম কাৰণ যিহেতু আমাৰ সাংবিধানিক অধিকাৰ পাব আমাৰ যি আক্ষেপ আছে সেই আখেপ তেওঁলোকে গম পাব কাৰণ আমাক তেওঁলোকে যি অধিকাৰ আছে সংগঠনৰ সেই অধিকাৰ ভংগ কৰিছে কাৰণ তেওঁলোকে আমাক নেমাতি আমাক মানসিকভাৱে তেওঁলোকে আঘাত কৰিছে গতিকে অনুজ পিপং ডাঙৰীয়াক আমি সকীয়াই দিছোঁ যে আগন্তুক দিনবোৰত এনেকুৱা ধৰণৰ কোনো ধৰণৰ যেন তেনেকুৱা কাম নকৰে যদি তেনেকুৱা ধৰণৰ কাম কৰে তেতিয়া অনুজ পিং ডাঙৰীয়াক আমি তেওঁৰ সমষ্টিলৈ যোৱাত বাধা সৃষ্টি কৰিম